সাহিত্য সম্ৰাট বেজবৰুৱাদেৱে কৈছিল। সাহিত্য সম্ৰাট বেজবৰুৱাদেৱে কৈছিল, আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হ'ম, আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হ'ম। সঁচা ভূপেন্দ্ৰে কোৱাৰ দৰে অসম এতিয়া সঁচাকৈয়ে ৰসাতলে যাব। আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। জাতি মাতি ভেটি ৰক্ষা আজি কোনে কৰিব? হাত সাৱতি ঘৰত বহি থাকিলেই নহব, সকলো ওলাই আহিবৰ হ'ল। তলে বলে শিলদোল ভাঙি ওলাই আহক অস্তিত্ব ৰক্ষাৰ হকে। ৰামৰে দেশতে থকা ৰাৱণ বধুতে যায় যদি যায় জীৱনটো যাক, সকলো ওলাই আহক অসমীয়াৰ হকে। সজাগ জনতা, অসম বাংলাদেশীৰ শৰণীয়া পথাৰ হবলৈ কোনেও নিদিয়ে, কাহানিও দিয়া নহব। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিবই লাগিব, তাৰ বাবে অসমীয়াই আজি তেজেৰে লিখিছে জয় আই অসম। কণমানিও থিংক ফৰ মাই ফিউচাৰ শ্লোগানেৰে প্ৰতিবাদ কৰিছে। তোমাক বহুত দেৰি ধৰি এই প্লেট কাৰ্ডখন তুমি লৈ ইয়াত ৰৈ আছা, কিয় আহিছা, কাৰ লগত আহিছা? পাপা আৰু মাৰ লগত আহিছো মই। কি কবা তুমি আজি? মই কম কি, আমাৰ ঘৰত কোনবা আহিলে আমি ক'ত থাকিম, আমি ক'ত পঢ়িম, আমি ক'ত খাম, চিন্তা হৈছে নেকি তোমাৰ? এয়া অসমীয়াৰ আৰম্ভণিহে, এক প্ৰকাৰৰ অনুশীলন। সোমবাৰে গুৱাহাটীৰ ষ্টাফ কলেজত চলা জে পি চিৰ শুনানিত তাকেই বুজাই দিলে অসমীয়াই, আকৌ শুনানি হ'ব লাগিব। যেতিয়া সংসদীয় সমিতিয়ে প্ৰয়োজন সাপেক্ষে জিলাই জিলাই পাতিব লাগিব শুনানি, এয়া অসমীয়াৰ স্পষ্ট কথা। এই সন্দৰ্ভত কি কয় জে পি চিয়ে? जहाँ जो जो आज आए अधिकांश हुए हैं, हमने पूरा अवसर भी दिया है उनको, लेकिन यदि आवश्यकता होगी तो एक बार दोबारा भी समिति आने का फैसला कर सकती है। জে পি চিৰ অধ্যক্ষগৰাকীৰ ভাষ্য শুনিলে যে প্ৰয়োজন সাপেক্ষে আচলতে পুনৰবাৰ অসমত শুনানি তেওঁলোকে গ্ৰহণ কৰিব, কিন্তু অসমীয়া ৰাইজে অসমৰ দল সংগঠনে সেই কথা কেতিয়াও মানি নলয়। অসমীয়া স্পষ্ট কথা যে পুনৰবাৰ শুনানি গ্ৰহণ কৰিব লাগিব, দল সংগঠনৰ মত তেওঁলোকে গ্ৰহণ কৰিবই লাগিব, আৰু সেইবাবেই অসমীয়া ৰাইজে মহেন্দ্ৰ হাজৰিকাৰ ভাষাৰে ক'ব বিচাৰে, এটা জাতি শেষ কৰাৰ অধিকাৰ বাৰু কাৰ? এটা জাতি শেষ করার অধিকার আছে বারুকার, আছে বারুকার। মাতি মাতি ভাগরি জোয়ার পাশতো কৌশলে চলে যদি এনে অবিচার, এনে অবিচার। পাশে পরে নিদিবি জাপি অপজক কোনিলে রণ হুঙ্কার। ভিডিও জানিলে যতীন রাজা পাপু আর অমিতর হইতে মন্টু কুমার শইকীয়া আসাম টক্স। ভাগৰি যোৱাৰ পাছতো কৌশলে চলে যদি এনে অবিচাৰ।